বৰপেটা সত্ৰত দৌল উৎসৱ তিনিদিনীয়াকৈ এইবাৰ পালন কৰা হ'ব। দৌল উৎসৱ অহাকালিৰ পৰা দৌল উৎসৱ আৰম্ভ। তাৰ আগে আগে কিন্তু যি বৰপেটাত বৰ্ণিল বসন্ত, বৰ্ণিল বসন্ত বুলি যি এখন শোভাযাত্ৰা প্ৰস্তুত কৰা হৈছে, ইতিমধ্যে লোকসকল আহিছে আৰু ইতিমধ্যে বৰ্ণিল বসন্তৰ যি পতাকা উত্তোলন কৰা হৈছে আৰু লোকে লোকে অন্য হৈ পৰিছে। এই মুহূৰ্তত কিন্তু সকলো হোলীৰ গীতত মগ্ন হৈ পৰিছে। মই কিছু হোলী গীতৰ মাজলৈ গৈছো। ভজো হো তোমারা দুই পদায় রবিন্দ হে, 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 দুনিয়া আমাৰ লগত উদ্যোক্তা আছে, কি ক'ব, কিছু সময় পাছতে ইয়াৰ যি বৰ্ণিল বসন্ত যি শোভাযাত্ৰা, শোভাযাত্ৰা আৰম্ভ হ'ব আৰু লোকে লোকে আৰম্ভ হৈ পৰিব। আজি বৰপেটা সত্ৰ নগৰীৰ কাৰণে এটা ঐতিহাসিক দিন, এটা বিভিন্ন জাতি জনগোষ্ঠী লগ হৈ এটা এটা বৰ্ণিল এটা শোভাযাত্ৰা আমি আৰম্ভ কৰিছোঁ। ইয়াতে কৃষ্ণ বন্দনা আৰু প্ৰকৃতিপুৰুষক লৈ আৰম্ভ কৰিছোঁ। ইয়াতে ঐতিহাসিকভাৱে এটা এটা বহুত খুব বিশেষ দিন আজি, আৰু সকলোৱে আহিছে, ইয়াত সমবেত হৈছে আৰু বিভিন্ন জাতি জনগোষ্ঠী ইয়াত অংশগ্ৰহণ কৰিছে। ইয়াতকৈ আনন্দকৰ দিন হ'বই নোৱাৰে, আৰু এনেকুৱা দিন সদায় সম্প্ৰীতিৰে সদায় সকলোৰে মাজত থাকক, এয়ে কামনা কৰিছোঁ। বহুত জাতি জনগোষ্ঠী আহিছে, প্ৰত্যেকে নিজৰ নিজৰ তেওঁলোকৰ হোলী গীত পৰিৱেশন কৰিব, লগতে বৰপেটাৰ যি হোলী গীত, বিখ্যাত হোলী গীত, সেই হোলী গীত পৰিৱেশন কৰা হ'ব। কি কৈছে, বৰপেটাৰ যি আমাৰ যি বৰপেটাৰ লোক আছে তেওঁলোকেও হোলী গীত প্ৰদৰ্শন কৰিব? সকলোৱে কৰিব, সকলো বিভিন্ন বৰপেটাৰ যি 22খন হাতীৰ, 22 গোটেইখন হাতীৰ দল আছে ইয়াতে, সকলোৱে মিলি হোলী গীত পৰিৱেশন কৰিব। ইয়াতে কোন কোন হাতী ঘটিছে নেকি, এই যি বিভিন্ন জাতি জনগোষ্ঠী আহিছে, ইয়াতে বড়ো আহিছে, ৰাভা আহিছে, মাৰোৱাৰী সমাজ আহিছে, ইয়াতে বিহাৰী দল আহিছে, ইয়াতে নেপালী পৰ্যন্ত আহিছে, ইয়াতে মানে বিভিন্ন মানে বিভিন্ন বৰ্ণিল এটা এটা কাৰ্যক্ৰম নিকা হ'ব ইয়াতে। এয়া মই সমগ্ৰ দৃশ্য দেখুৱাইছোঁ। ইতিমধ্যে যি বিভিন্ন জাতি জনগোষ্ঠীৰ দল আহিছে, বড়ো আহিছে, ৰাভা আহিছে, মাৰোৱাৰী সম্প্ৰদায়ৰ লোক আহিছে, এনেধৰণে সকলো আহিছে আৰু কিছু সময় পাছত যি ইয়াৰ বৰ্ণিল শোভাযাত্ৰা, আচলতে বৰ্ণিল শোভাযাত্ৰা আৰম্ভ হ'ব বৰপেটা সত্ৰৰ সন্মুখেৰে। এই যি শোভাযাত্ৰা, শোভাযাত্ৰা কৰি যাব, আমি দেখুৱাই যাম পৰৱৰ্তী কাৰ্যসূচীত।